আলফার নাম লৈ ডকাইতি নে হসাকৈ আলফাই আৰম্ভ কৰিছে ডকাইতি গৃহস্থক বহিবলৈ দি এফালৰ পৰা লুৰুকিবলৈ আৰম্ভ কৰিলে আলমাৰিৰ পৰা বিছনালৈকে সোমবাৰৰ সন্ধিয়াৰ ঘটনা ডিমৌৰ দেৱপুৰত চাৰিজনীয়া ডকাইতৰ দলে চলালে লুটপাট পবিত্ৰ কলিতা নামৰ লোকজনৰ ঘৰলৈ আহিল এখন ৰঙা ৰঙৰ চুইফ্ট ডিজায়াৰ বাহন নাটকীয়ভাৱে পবিত্ৰ কলিতাৰ ঘৰত প্ৰৱেশ কৰি প্ৰথমতে ভাত খাম বুলি কয় ডকাইতৰ দলটোৱে এটা মোৰ এনেকৈ কাষেদি আহি পেলাই পিষ্টল এটাত মানে হেৰি এটা ভৰাইছে ভৰাই পেলাই মোক কৈছে হেৰি নহয় ভাত বোলে আমি বনাম বোলে আপোনালোকে বনাব নালাগে তাত বনাই দিবি তাৰপৰা মই তেতিয়া ক'লোঁ আমাৰ লক্ষ্মী চৌটোত যাক তাক সোমাবলৈ নিদিওঁ নহয় আমি মই নিজেই বনাই দিম বাৰু খালি তোমালোক বহা আমি সেৱা কৰি আহোঁ তেতিয়া মানে মোক গতা মাৰি আহি চকীখন আমাৰ হেৰিটোৱে এফালে এটা হেৰিটো দিছে বন্দুকটো দিছে দি এটা হাতে গতা মাৰি চকীত কৈছে পেলাই সেই এইবিলাক মুখখন যে চিঞৰিব নোৱাৰাকৈ বান্ধি পেলাই বোলে বহুৱাই থৈ মুখত কলা কাপোৰ বান্ধি অহা চাৰিজনীয়া ডকাইতৰ দলে পবিত্ৰ কলিতাৰ ঘৰৰ সকলো লুটি পুতি লৈ যায় আ অলংকাৰকে ধৰি নগদ ধন লৈ যায় ডকাইতে এইটো বোলে মাৰি পেলা এইবুলি কৈছে মাৰি পেলা বুলি কৈছে তাৰ মই আকৌ হাতযোৰ কৈছোঁ মোক আপোনালোকে হেৰি নকৰিব নামাৰিব আৰু মই মানে যি আছে চব লৈ যাওক মই তাত দুখ নাপাওঁ আমি মানে ঔতলাৰ শিক্ষক দম্পতীৰ ঘৰত সংঘটিত হোৱা ঘটনাই আতংকিত কৰি তুলিছে গাঁওবাসীক এখন ভৰা গাঁৱত প্ৰৱেশ কৰি এনেকৈ আলফাৰ নামত ডকাইতি নে সঁচাকৈ আলফাৰে দল আছিল সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত উল্লেখযোগ্য যে যোৱাৰ সময়ত ডকাইতৰ দলে গাঁওবাসীক নক'বলৈ সকীয়াই থৈ যায় জনাবলৈ হ'লে বোলে আপোনালোকৰ বোলে এখেতক কৈছে 5 বছৰলৈকে আপোনাক নেৰিছে আপোনাক মাৰি থৈহে আহিছে সেইবুলি ক'লে তাৰপৰা এখেতে কৈছে মই তোমালোকক ভৰি দিছোঁ মই কাকো নজনাওঁ আমি ৰাইজক কাকো নাই জনাওঁ নিশাই ডিমৌ থানাত এজাহাৰ দাখিল কৰাৰ পিছতে আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত ডিমৌৰ পৰা কৃষ্ণজ্যোতি ৰায়ডঙীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট